শুকুরবারে রাজ্য সম্পন্ন হল দ্বিতীয় পর্যায়ের ভোটগ্রহণ। রাজ্যের পাঁচ সংসদীয় সমষ্টিত মহা উৎসাহে ভোটদান করবলৈ ওলাই আহিল ভোটার রাইজ। শিলচর, করিমগঞ্জ, ডিফু, নগাঁও আর দরং, ওদালগুড়ি সমষ্টিত ভোটার রাইজে সৃষ্টি করলে উৎসাহজনক পরিবেশ। প্রখর রোদতো শাড়ি পাতি ভোটদানের খাপ দিলে ভোটারে। লক্ষ্য সুস্থ গণতন্ত্র প্রতিষ্ঠার, চেষ্টা নিজের পছন্দর সরকার গঠনের। রাজ্য ভোটগ্রহণের দ্বিতীয় দিন সিপাহীজাৰত দৰাৰ হাজত ভোট দিবলৈ আহিল এগৰাকী ভোটার। নিজৰ বিয়াৰ দিনটোত সাংবিধানিক অধিকাৰ সাব্যস্ত কৰিবলৈ দৰাৰ হাজতেই ভোট দিবলৈ আগবাঢ়ি আহিল উত্তম ডেকা নামৰ এইজন যুৱক। 203 নম্বৰ চেঙাপাৰাৰ প্ৰাথমিক বিদ্যালয়ত দেখা গল এই দৃশ্য। ইফালে আন এক বিপৰীত দৃশ্য এয়া, মাতৃৰ বিয়োগৰ চাৰিদিন পিছত ভোট দিবলৈ আহিল সিপাহীজাৰৰ হীৰেণ বড়ো। সিপাহীজাৰৰ কছাৰীপাৰাৰ প্ৰাথমিক বিদ্যালয়ৰ 88 নম্বৰ ভোটকেন্দ্ৰত ভোট দিবলৈ আহিছিল মাতৃহাৰা হীৰেণ বড়ো। কিন্তু ইভিএম বিকল হোৱাৰ বাবে শেষত ভোট নিদিয়াকৈ উভতি যাবলগীয়া হল হীৰেণ। মোটামুটি এঘণ্টামান হল মোৰ ৰখা, তাৰপিছত মই ঘৰলৈকে আৰু এতিয়া যাব ওলাইছিলোঁ। ঘৰতো প্ৰব্লেম হয়, চিংগুল মানুহ, এফালে মা ঢুকাইছে মোৰ, আজি চাৰিদিন হল মই ঘৰলৈকে আৰু যাব ওলাইছিলোঁ। এতিয়া ভোট দিব পৰা নাই? নাই, ভোট দিব পৰা নাই। এটা ইভিএম মেচিনটো বেয়া হোৱা বুলি কৈছে, সেইটো বাবে আৰু অলপ মনত আঘাত পাইছোঁ। ইফালে নিজৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিবলৈ পুৱাৰে পৰা ৰাজ্যৰ বিভিন্ন ভোটগ্ৰহণ কেন্দ্ৰত দেখা গ'ল ভোটাৰৰ লানি নিচিকা ভিৰ। তাৰ মাজতেই মৰিগাঁৱত দেখা গ'ল এখন ঠেলাত উঠি নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ অহা এগৰাকী আইতাক। দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণত নগাঁৱৰ বৰঘুলিত দেখা গ'ল মেলামুখী উৎসৱমুখৰ পৰিৱেশ। ভোটগ্ৰহণ কেন্দ্ৰৰ সন্মুখত হঠাতে মেলাৰ দৰে বহিল অসংখ্য দোকান বজাৰ। আজি আমাৰ এটা আনন্দৰ নিচিনা এটা এনেকুৱা এটা দিন লাগিছে যে আমি সৰুতে ঈদত আহিছিলোঁ, ঈদত যেনেকৈ সৰু সৰু ল'ৰা ছোৱালী আহিছিলে চেম তেনেকুৱা পৰিৱেশত আজি মা দেউতা ককা আইতাহঁত চবেই ওলাই আহিছে তাহাঁতে ভোটদান কৰিবলৈ। তাহাঁতক আজি দেখি পিনে তাহাঁতৰ মনটোও ভাল লাগিছে, আমাৰো মনটো ভাল লাগিছে। আজি আৰু দেখিবলৈ পাইছোঁ দোকান চোকানো বহিছে, একদম ঈদৰ নিচিনা আৰু এটা পৰিৱেশ আকৌ গঢ়ি উঠিছোঁ আমি, তেনেকুৱা দেখি পাইছোঁ, মেলাৰ নিচিনা হৈছে আজি। নিউজ ডেস্ক, নিউজ 18 অসম, নৰ্থ ইষ্ট।